নমস্কাৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে অভিনয় কৰি ভাল পায় অভিনেতা অভিনেত্ৰী হ'বলৈ ইচ্ছা কৰে তেওঁলোকৰ বাবে এটা অতি সুখবৰ যে জাগিৰোড মহাবিদ্যালয় গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত এটা নতুন কোৰ্চ ডিগ্ৰী কোৰ্চ আৰম্ভ কৰিছে ইতিমধ্যে এই কোৰ্চটো যথেষ্ট জনপ্ৰিয় হৈছে গতিকে এই কোৰ্চটোত আপোনালোকে এডমিশ্যন লৈ এডমিশ্যন ইতিমধ্যে চলি আছে এডমিশ্যন লৈ আপোনালোকে আনুষ্ঠানিক শিক্ষা ল'ব পাৰে অভিনয় ক্ষেত্ৰত আৰু অসমৰ যি সাংস্কৃতিক জগত সেইখনলৈ আপোনালোকে আপোনালোকৰ অৱদান আগবঢ়াব পাৰে গতিকে দেৰি নকৰিব যদি আপোনালোক ইয়াৰ কাৰণে এলিজিবল তেতিয়াহ'লে সোনকালে জাগিৰোড কলেজত জইন কৰক আৰু অভিনয় আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰক।